দেবাই নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি মংগলৰ মহাদশাত শনিৰ অন্তৰ্দশা কেনে পৰিণাম দিব তাৰে ওপৰত আলোচনা কৰিম। চাওক, মংগলৰ মহাদশাত শনিৰ অন্তৰ্দশা প্ৰায় 1 বছৰ 1 মাহ 9 দিন চলে। আৰু বাৰে বাৰে এটা কথা আপোনালোকক মই সোঁৱৰাই দিওঁ যে যেতিয়া আমি মহাদশাত অন্তৰ্দশা যেতিয়া ফলিত কৰিম তাৰ আগতে আমি কিছু বস্তু জানা দৰকাৰ হৈ পৰে। কাৰণ কিয় পুষ্টিখনৰ কাৰণে মংগল দেৱতা বা শনি দেৱতা কিমান কাৰক গ্ৰহ বা কিমান মাৰক গ্ৰহ সেয়া আমি চোৱা দৰকাৰ। লগতে তেওঁলোকৰ ধৰ্ম কি, সহধৰ্মী, বিপৰীত ধৰ্মী নে সম্বন্ধী গ্ৰহ, বা নৱতৰা চক্ৰটো আমি চাব লাগিব যে কি দশাত কেনেকুৱা এই নৱতৰা চক্ৰত কি পজিশ্যনত আছে মহাদশা নাথ আৰু অন্তৰ্দশা নাথৰ ওচৰত। আৰু লগতে আমি চাব লাগিব যে নৱাংশ কুষ্টিত মংগল দেৱতা বা শনি দেৱতা কিমান বলি অৱস্থাত আছে বা কিমান বলহীন অৱস্থাত আছে। এই আটাইবোৰ দিশ যেতিয়া চালি জাৰি চাম তেতিয়াহে আমি শুদ্ধকৈ ক'ব পাৰিম যে মংগল দেৱতাৰ মহাদশাত শনি দেৱতাৰ অন্তৰ্দশা ভাল যাব নে বেয়া যাব। চাওক যে শনি মংগল দেৱতাৰ মহাদশাত শনি যদি স্বক্ষেত্ৰত থাকে, কেন্দ্ৰত থাকে বা ত্ৰিকোণত থাকে বা মূল ত্ৰিকোণ ৰাশিত থাকে, শনিৰ মূল ত্ৰিকোণ ৰাশি হ'ল কুম্ভ ৰাশি মনত ৰাখিব, বা 11th হাউচত থাকে বা তুংগ ৰাশিত যদি থাকে বা নিজ নৱাংশত যদি থাকে, নিজ নৱাংশ কুম্ভ বা মকৰত যদি নৱাংশ গোষ্ঠীত যদি শনি দেৱতা থাকে, বা লগ্নপতিৰ দ্বাৰা যদি শনি দেৱতাক যদি শুভ দৃষ্টি দি বলৱান হৈ থাকে শনি দেৱতা, তেনেহ'লে অন্তৰ্দশা কালত জাতকে ৰাষ্ট্ৰৰ পৰা সন্মান বুটলিবলৈ সক্ষম হয়, প্ৰভাৱশালী ব্যক্তিৰ সান্নিধ্য লাভ কৰে, অনুগ্ৰহ লাভ কৰে, আৰু জাতকে অত্যন্ত প্ৰভাৱশালী লোকৰ বন্ধুত্ব হোৱা দেখা পোৱা যায়, আৰু লগতে তেওঁলোকৰ পৰা যথেষ্টখিনি লাভৱান হয়। চৰকাৰী ক্ষেত্ৰতো বা বেচৰকাৰী ক্ষেত্ৰতো জাতক বা জাতিকা যথেষ্টখিনি লাভৱান হয়। জাতকৰ মান সন্মান লাগাতকৈ বেছি বৃদ্ধি হয়, বা জাতকে যদি কিবা কৃষি কৰ্মত যদি কাম কৰে বা কৃষি দ্ৰব্যৰ যদি কিবা কাম কৰে বা বেপাৰ কৰে তেনেহ'লে জাতকে তাৰ পৰা যথেষ্টখিনি লাভৱান হয়। ঘৰচীয়া জীৱ জন্তুৰ সংগ্ৰহ কৰিবলৈ সক্ষম হয়। স্ত্ৰী পুত্ৰ বা নাতি পুতিজনীৰ সুখত সদায় সুখী হয় তেনে জাতক বা জাতিকা ৰাষ্ট্ৰৰ পৰা সন্মান লাভ আৰু মাঘ ফাগুন মাহত জাতকৰ পুত্ৰ বা নাতি পুতি লাভ হোৱা দেখা পোৱা যায়। শনি যদি নিজ ক্ষেত্ৰত যদি থাকে বা ষষ্ঠ স্থানত যদি থাকে বা নিজ ক্ষেত্ৰ বা 6th হাউচ, অষ্টম 8th হাউচ বা 12th হাউচত যদি থাকে তেনেহ'লে বিদেশী লোকৰ পৰা জাতকৰ ক্ষতি হোৱাৰ আকাংক্ষা থাকে। বিদেশী লোকে জাতকক ক্ষতি কৰে বা ধন সম্পদ জাতকৰ হানি হোৱা দেখা পোৱা যায় সেইখিনি সময়ত, আৰু জাতকৰ ৰোগ হোৱা দেখা পোৱা যায়। ৰোগৰ কাৰণে জাতকে যথেষ্টখিনি কষ্ট পাবলগীয়া হয়, আৰু যিমানখিনি কষ্ট কৰি তেওঁ ধন আদি উপাৰ্জন কৰে, ঘৰ মাটি আদি সকলোবোৰ বিনষ্ট হোৱা দেখা পোৱা যায়। সেইকাৰণে কণ্ডিশ্যনবিলাক চাই ল'ব। শনি দেৱতা যদি নিজ অৱস্থাত থাকে, 6th হাউচত থাকে, 8th হাউচত থাকে বা 12th হাউচত থাকে লগ্নৰ পৰা, তেতিয়াহ'লে জাতকে যথেষ্টখিনি কষ্ট ভোগ কৰিবলগীয়া হোৱা দেখা পোৱা যায়। আৰু শনি যদি 2nd হাউচ বা 7th হাউচত যদি থাকে, তাত যদি পাপ গ্ৰহযুক্ত হয় বা তেনে অন্তৰ্দশা কালত জাতকে যথেষ্টখিনি প্ৰব্লেমত পৰে আৰু জাতকৰ বহুত ধন সম্পদ হানি হয়, আৰু চৰকাৰৰ ওচৰত জাতকে লাঞ্ছিত হ'বলগীয়া হয়। স্ত্ৰী পুত্ৰৰ ৰোগ হোৱা দেখা পোৱা যায়, আৰু তেওঁক চৰকাৰৰ ফালৰ পৰা দণ্ড পোৱাও দেখা পোৱা যায়। আৰু দশানাথ মংগলৰ পৰা যদি শনি দেৱতা কেন্দ্ৰ 11th হাউচ, কেন্দ্ৰ মানে হ'ল 1, 4, 7, 10ক কেন্দ্ৰভাৱ বুলি কয়, 11th হাউচ বা 1, 5 আৰু 9 ত্ৰিকোণত যদি থাকে তেনেহ'লে অন্তৰ্দশা কালত অযথা জাতকে বিদেশত থাকিবলগীয়া হয়, বিদেশ ভ্ৰমণ হয় জাতকৰ, আৰু পাপ কাম জাতকৰ হাতৰ পৰা পাপ কাম হয়, আৰু বহু ধৰণৰ
হিংস্ৰ কামত জাতকে লিপ্ত হোৱা দেখা পোৱা যায়। আৰু মংগলৰ মহাদশাত শনিৰ অন্তৰ্দশাত জাতক সদায় বিবাদত পৰাজিত হয়। কোৰ্ট কেছ লাগিলে কোৰ্ট কেছতো পৰাজিত হোৱা দেখা পোৱা যায়। ডায়েবেটিছৰ কাৰণে এইখিনি সময় অলপমান বেয়া, তো অকণমান কণ্ট্ৰল কৰা ভাল, এক্সাৰচাইজ আদি কৰাও ভাল। যেতিয়া শনিৰ অন্তৰ্দশা পৰিব, মংগলৰ মহাদশা পৰিব। আৰু লগতে যদি দশাপতি দশানাথ মংগলৰ পৰা শনি যদি 6th হাউচ বা 8th হাউচ বা 12th হাউচত যদি পাপযুক্ত হৈ থাকে, ঠিক আছে, পাপযুক্ত হৈ যদি থাকে, তেনেহ'লে চৰকাৰী নিৰ্যাতনৰ ভয় থাকে। আৰু লগতে চুৰিৰ আকাংক্ষা থাকে, তেওঁলোকৰ ঘৰত চুৰিৰ কাৰণে ক্ষতিগ্ৰস্ত হ'ব লাগে। আৰু শত্ৰুৰ পৰাও জাতকৰ যথেষ্টখিনি ভয় থাকে। আৰু জাতকৰ সাধাৰণতে বাত ৰোগত জাতকে যথেষ্টখিনি কষ্ট পাবলগীয়া হয়। এয়া আছিল শনি দেৱতাৰ অন্তৰ্দশাত, মংগলৰ মহাদশাত শনি দেৱতাৰ অন্তৰ্দশাৰ ৰিজাল্ট চাওক। মংগল দেৱতা হ'ল নৈসৰ্গিকভাৱে ক্ৰূৰ গ্ৰহ আৰু শনি দেৱতা হ'ল পাপী গ্ৰহ। মংগলৰ কাম কি ফাৰ্ষ্ট ৰিজাল্ট দিয়া, শনিৰ কাম হ'ল খুব লাহে লাহে ঘূৰা, এটা ৰাশিত 2.5 বছৰ থাকে। সেইকাৰণে তেওঁলোকৰ তাল মিলত যদি ভাল হয় তেনেহ'লে অত্যন্ত ভাল কৰি দিয়ে, বহুত এক্সট্ৰিম ভাল হোৱা দেখা পোৱা যায়। আৰু যদি বেয়া হ'বলগীয়া হয়, খুব বেয়া হোৱা দেখা পোৱা যায়। সেইকাৰণে মংগলৰ মহাদশা আৰু শনিৰ অন্তৰ্দশা যেতিয়া পৰে, বিশেষ সাৱধান হোৱা দৰকাৰ হয়। আৰু যদি বুজাত অসুবিধা হয়, ভাল এষ্ট্ৰলজাৰৰ পৰামৰ্শ লোৱা দৰকাৰ হয়। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।